দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এইবাৰ শপত গ্ৰহণ কৰিবলৈ সুযোগ নাপায়। আপোনালোকে মনত দেখি পাব, মই অসমৰ সংবাদ মাধ্যমকো কৈছো, কৰ্ণাটকত আমি 26খন চিটৰ 26খন জিকিম, তেলেংগানাত আমি গোটেইকেইখন আসনত জিকিম, হিমাচলত আমি জিকিম, বিহাৰত জিকিম, উত্তৰ প্ৰদেশত জিকিম, পশ্চিমবংগত মমতা বেনাৰ্জী জিকিব, পাঞ্জাৱত আম আদমী পাৰ্টী কংগ্ৰেছ জিকিব, দিল্লীত আম আদমী পাৰ্টী কংগ্ৰেছ জিকিব, নৰেন্দ্ৰ মোদী ডাঙৰীয়া 56 ইঞ্চি বুকুত এটা দূৰ দূৰ কপিবলৈ আৰম্ভ কৰিছে। সেইকাৰণে এই প্ৰধানমন্ত্ৰীৰ বুকু কপিবলৈ আৰম্ভ কৰাৰ কাৰণে দুজন মুখ্যমন্ত্ৰী দিল্লী কেজৰিৱাল আৰু ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীক জেলত ভৰাই গৈছে। আপোনালোকে লাজলীলা চাই বংশই নিজে বাচি থাকিবৰ কাৰণে দৈৱকীৰ অষ্টম কুণ্ডত মাৰি পেলাবৰ কাৰণে বহুত এবাৰ দৈৱকীক জেলত ভৰাই থৈছিলে। আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই চকী হেৰুৱাৰ ভয়ত দিল্লীৰ মুখ্যমন্ত্ৰীক জেলত ভৰাই থৈছে, ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীক জেলত ভৰাই থৈছে। আজিকালি মই মন গলে হেলিকপ্টাৰবোৰ পেলাব নোৱাৰো, মুখ্যমন্ত্ৰীয়ে অনুমতি দিব নিবিচাৰে, মিটিং পাতিবলৈ অনুমতি দিব নিবিচাৰে, আমি গাড়ী এখন চলাই কৰবালৈ যাব নোৱাৰো, চাৰিওফালে আমাৰ যি ধৰণে তেওঁলোকে খেলত কৰিবলৈ আৰম্ভ কৰিছে, তেওঁলোকে গম পাইছে যে অসমৰ মানে বিজেপিৰ তৰুণ প্ৰজন্ম আজি সময় আহিছে সিদ্ধান্ত লোৱাৰ। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এইবাৰ শপত গ্ৰহণ কৰিবলৈ সুযোগ নাপায়। আপোনালোকে মনত দেখি পাব, মই অসমৰ সংবাদ মাধ্যমকো কৈছো, কৰ্ণাটকত আমি 26খন চিটৰ 26খন জিকিম, তেলেংগানাত আমি গোটেইকেইখন আসনত জিকিম, হিমাচলত আমি জিকিম, বিহাৰত জিকিম, উত্তৰ প্ৰদেশত জিকিম, পশ্চিমবংগত মমতা বেনাৰ্জী জিকিব, পাঞ্জাৱত আম আদমী পাৰ্টী কংগ্ৰেছ জিকিব, দিল্লীত আম আদমী পাৰ্টী কংগ্ৰেছ জিকিব, নৰেন্দ্ৰ মোদী ডাঙৰীয়া 56 ইঞ্চি বুকুত এতিয়া দূৰ দূৰ কপিবলৈ আৰম্ভ কৰিছে। সেইকাৰণে এই প্ৰধানমন্ত্ৰীৰ বুকু কপিবলৈ আৰম্ভ কৰাৰ কাৰণে দুজন মুখ্যমন্ত্ৰী দিল্লী কেজৰিৱাল আৰু ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীক জেলত ভৰাই গৈছে। আপোনালোকে লাজলীলা চাই বংশই নিজে বাচি থাকিবৰ কাৰণে দৈৱকীৰ অষ্টম কুণ্ডত মাৰি পেলাবৰ কাৰণে বহুত এবাৰ দৈৱকীক জেলত ভৰাই থৈছিলে। আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই চকী হেৰুৱাৰ ভয়ত দিল্লীৰ মুখ্যমন্ত্ৰীক জেলত ভৰাই থৈছে, ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীক জেলত ভৰাই থৈছে। আজিকালি মই মন গলে হেলিকপ্টাৰবোৰ পেলাব নোৱাৰো, মুখ্যমন্ত্ৰীয়ে অনুমতি দিব নিবিচাৰে, মিটিং পাতিবলৈ অনুমতি দিব নিবিচাৰে, আমি গাড়ী এখন চলাই কৰবালৈ যাব নোৱাৰো, চাৰিওফালে আমাৰ যি ধৰণে তেওঁলোকে খেলত কৰিবলৈ আৰম্ভ কৰিছে, তেওঁলোকে গম পাইছে যে অসমৰ মানে বিজেপিৰ তৰুণ প্ৰজন্ম বিধানসভা।